জন্মদিনের শুভেচ্ছাৰে আজির দিনটোতে তুমি তোমার মার কোলা উপসাই পরিয়ালৰ সকলোৰে মুখত হাঁহি বিৰিঙাই তুলিছিলা। আজির এই বিশেষ দিনটো আৰু বেছি বিশেষ হৈ পৰক। সুখী হোৱা মনে বিচৰা ধৰণে অনাগত দিনবোৰ সুখ সমৃদ্ধিৰে ভৰি পৰক। উজ্বলি থাকা সুৰুষ্টৰ দৰে, জিলিকি থাকা ধ্ৰুৱ তৰাটোৰ দৰে, হাতত হাত ধৈ সপোনৰ বাটেৰে আমি তীৰ্থকলৈ যাম। দুয়ো দুয়োৰে জীৱন বাটৰ সাহস আৰু প্ৰেৰণা হ'ম। একাজলি মৰম আৰু ভালপোৱাৰে তোমালৈ অপজা দিনৰ অলেখ শুভকামনা জনালোঁ। মোৰ শুভকামনা সদায় তোমাৰ লগত আছে আৰু সদায় থাকিব। ভাল বেয়া সকলো সময়তে মই তোমাৰ লগতে আছোঁ, তোমাৰ কাষতে আছোঁ। শেষত আকৌ এবাৰ জন্মদিনৰ অযুত শুভকামনা জনালোঁ।